উদালগুৰি জিলাৰ ডিমাকুছিত ভয়ংকৰ পথ দুৰ্ঘটনা, থিতাতে নিহত দুজন আহত এজন। উদালগুৰি জিলাৰ ডিমাকুছিত বামুনজুলি ডিমাকুছি পথৰ সাধু বস্তিত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয়। তথ্য অনুসৰি সন্ধিয়া প্ৰায় 5 মান বজাত বামুনজুলি ডিমাকুছি পথত বিপৰীত দিশৰ পৰা আহি থকা দুখন মটৰচাইকেলৰ মুখামুখি সংঘৰ্ষ হয়। মুখামুখি সংঘৰ্ষৰ ফলত AS27E7487 পালচাৰ মটৰচাইকেল আৰু AS25G2924 এচিবাৰ মটৰচাইকেল দুখন সম্পূৰ্ণৰূপে ক্ষতিগ্ৰস্ত হয়। দুৰ্ঘটনা সংঘটিত হোৱা এখন মটৰচাইকেলত এজন আৰু আনখনত 3জনকৈ লোক আহিছিল। ঘটনাস্থলীতে এজন নিহত হয়। ইফালে সংকটজনক অৱস্থাত চিকিৎসালয়লৈ লৈ যোৱাৰ সময়তে আন এজন নিহত হয়। ঘটনাস্থলীত ডিমাকুছি আৰক্ষী উপস্থিত হৈ আহত কেইজনক সংকটজনক অৱস্থাত ডিমাকুছি চিকিৎসালয়লৈ প্ৰেৰণ কৰে। দুৰ্ঘটনাত থিতাতে নিহত হয় 1 নং উত্তৰ ডিমাকুছিৰ 69 বছৰীয়া বিষ্ণু প্ৰসাদ ছেত্ৰী। ইফালে ডিমাকুছি চিকিৎসালয়ত নিহত হোৱা ব্যক্তিজন বৰ্তমানলৈকে চিনাক্ত হোৱা নাই বুলি জানিবলৈ দিছে ডিমাকুছি আৰক্ষীয়ে। ঘটনাটো কেনেদৰে সংঘটিত হ'ল? ঘটনাটো কেনেকৈ হৈছে মানে, মই যেতিয়া থানাৰ ওচৰতে ডিউটি কৰি থকা অৱস্থাত নাকা ডিউটি কৰি আছিলোঁ, তাত মোক ফোন কৰি জনালে ইয়াৰে পাব্লিকে। জনোৱাৰ কয় যে ইয়াত দুখন বাইকৰ এক্সিডেণ্ট হ'ল। এক্সিডেণ্ট হৈ হোৱাৰ পিছতে একজন স্পট ডেড বুলি ক'লে, তাৰপিছত 3জন ঘাইল হোৱা বুলি ক'লে। তাৰপিছত এতিয়া আহি দেখা পাওঁ বৰ্তমান 2জন মৃত আৰু 2জন বৰ্তমান হস্পিটেলত লৈ গৈছে, এতিয়া আমাৰ ডিমাকুছি হস্পিটেলত। এতিয়া বৰ্তমান আমি এতিয়া ঘটনাস্থলীতে আছোঁ। বাইক দুখনো বেয়া বেয়া যখন আঘাত ভৰি হৈছে, ইঞ্জৰ হৈছে, সেইখিনিয়ে আৰু। মোৰ কাৰণ ঘটনাটো 4:30 মান বজাত হৈছে। ডেড বডিজন চিনাক্ত কৰা হৈছে নেকি? ডেড বডি চিনাক্ত কৰা হৈছে। ইয়াৰে মানে আমাৰ এই ফাৰ্ম চাবল বুলি জানিব পাৰোঁ গোলাধাৰ, কিন্তু নামটো এতিয়ালৈকে জানিব পৰা নাই কি নাম কি হেৰি। পিছত আমি কনফাৰ্ম হৈ ল'ম। দুখন গাড়ী মুখামুখি বাইকৰ সংঘৰ্ষ হয়। এখন বাইকত 3জন আৰু এখন বাইকত 1জন আছিল। এতিয়া জানিব পৰা মতে আমি এখন বাইকত 1জন আহিছিল ইপিনৰ পৰা, আপোনাৰ ফুলাতাৰ ছাইডৰ পৰা, আৰু 1জন ইপিনৰ পৰা ডিমাকুছি মুখৰ পৰা 3জন আহিছিল। আহি থাকি মুখামুখি সংঘৰ্ষ হ'ল। সংঘৰ্ষ হোৱাত 2জন নিহত হ'ল আৰু 3জন বৰ্তমান চিকিৎসালয়ত প্ৰেৰণ কৰা হৈছে। আৰু চিকিৎসক যদি প্ৰেৰণ কৰিছে, বাকীকেইজন সংকটজনক অৱস্থাত আছে। আৰু আমি গম পাই লগে লগে আমি ডিমাকুছি আৰক্ষী থানা খবৰ দিওঁ আৰু আৰক্ষী আহি উপস্থিত হৈ স্থানীয় ৰাইজৰ সহযোগত ডেড বডিকেইটা ময়নাতন্ত পৰীক্ষালৈ নিবৰ কাৰণে ৰেডি হৈছে। ভেৰগাঁৱৰ পৰা অৰূপজ্যোতি ডেকা, ৰিপৰ্ট ভইচ 24x7।